সাবধান, আগত পথ আছে। নহয় নহয়, এয়া গাঁধে। পথ, গাঁত, পুখুৰী সকলো একাকাৰ। এয়াই এতিয়া উজনি হোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা। হয়, দাদীৰ পৰা ডিমলৈকে 44 কিলোমিটাৰ 37 নং ৰাষ্ট্ৰীয় যি ঘাইপথ, সেই ঘাইপথ বৰ্তমান অতি বিধ্বস্ত হৈ পৰিছে, যাৰ ফলত নিত পথ দুৰ্ঘটনা সংঘটিত হৈছে। এই পথটো 4-লেনযুক্ত পথলৈ উন্নীতকৰণৰ কাম চলি আছে, কিন্তু অতি পৰিতাপৰ বিষয় যে অতি বেয়াকৈ এই বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰাৰ ফলত পথটো বৰ্তমান বিধ্বস্ত হৈ পৰিছে। সুচল যাতায়াত ব্যৱস্থাৰ সংকল্পৰে নিৰ্মাণ কৰা পথে বাৰুকৈয়ে জ্বলাকলা খুৱাইছে শিৱসাগৰীয়া ৰাইজক। ৰূপহীমুখত চূড়ান্ত বিসংগতিপূৰ্ণভাৱে 4-লেনযুক্ত পথ নিৰ্মাণ কৰাত বছৰৰ কোনোটো দিনেই পথেৰে সুচল যাতায়াত কৰিব পৰা নাই পথচাৰীয়ে। ৰ'দ দিলে ধূলিবালি আৰু বৰষুণ দিলে একাঠো পৰ্যন্ত বোকা ৰাষ্ট্ৰীয় ঘাইপথত। ৰ'দ দিলে ধূলি হয় আৰু বৰষুণ দিলে বোকা হয়। বাৰে বাৰে তেখেতসকলে এই ৰাস্তা কৰিছে যদিও মই ভাবোঁ যে কাৰিকৰী দক্ষতা ইঞ্জিনিয়াৰ নথকাৰ কাৰণে আজি এই অৱস্থা হৈছে আৰু এই ৰাইজে আজি দুৰ্ভোগ ভুগিব লগা পৰিছে। আমি আচৰিত হৈছোঁ এই ঠিকাদাৰী ব্যৱস্থাটোৰ ওপৰত আৰু জিলা কৰ্তৃপক্ষই হস্তক্ষেপ নকৰাত আমি বৰ মৰ্মাহত হৈছোঁ। পথৰ দুয়োকাষৰ বিধ্বস্ত ৰূপ আৰু দদ গাঁতৰ বাবে নিত সংঘটিত হৈছে ইটোৰ পিছত সিটো দুৰ্ঘটনা। নতুনকৈ নিৰ্মাণ কৰা 4-লেনযুক্ত পথৰ প্ৰায় 1 কিলোমিটাৰ যাতায়াতৰ বাবে মুকলি কৰি দিয়াৰ পিছতেই ভাগি যোৱাত স্পষ্ট হৈ পৰিছে নিৰ্মাণৰ বিসংগতি। য'ত নেকি 6 ইঞ্চি 8 ইঞ্চিৰ পৰা সেইটো ৰোলাৰ মাৰিব লাগে, কিন্তু তেওঁলোকে গাড়ী গাড়ী হিচাপে মাটি মিটাৰ মিটাৰ হিচাপে মাটি পেলাই লৈ তাৰ ওপৰত ৰোলাৰ মৰাৰ কাৰণে আজি এইটো অৱস্থা এই দুৰৱস্থাটো হ'বলৈ গৈছে। পথ দুৰ্ঘটনাটো বাদেও এনেকুৱা এটা অৱস্থা হৈছে, ৰাতি হ'লে ধূলি, ৰাতি ৰাতি ধূলি, ৰাতিও ধূলিত মানে মানুহ মানে আহিব নোৱাৰা এটা অৱস্থা হৈছে। 4-লেনযুক্ত পথ নিৰ্মাণৰ দায়িত্বত থকা ঠিকাদাৰী প্ৰতিষ্ঠানৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ। জাজিৰ পৰা ডিমৌলৈকে 44 কিলোমিটাৰ 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য অতি লেহেমীয়া হোৱাৰ ফলত জমৰ যন্ত্ৰণা ভোগ কৰিব লগা হৈছে পথচাৰীয়ে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, News18 অসম নৰ্থ ইষ্ট।